নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰথমতে irmotivation চেনেলৰ পৰা আপোনাক স্বাগতম জনাইছো আৰু লৈ আহিছো আপোনালোকে মোবাইলত কেনেকৈ কোনো এপ ব্যৱহাৰ নকৰাকৈ PDF বনাব তেন্তে আহকচোন আমি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথমতে আপোনালোকে গুগলত গৈ ইয়াত গুগল ড্ৰাইভটো ওপেন কৰিব ওপেন কৰাৰ পিছত প্লাস চিনত আপোনালোকে ক্লিক কৰি স্কেনাৰত ক্লিক কৰি এনেকুৱা ধৰণৰ আপোনালোকে ফটোত ক্লিক কৰিব ফটো এটা ক্লিক কৰি ফটোটো ইয়াত আপোনালোকে ৰাইট ক্লিক কৰি ফটোৰ সাইজটো মিলাব পাৰিব প্ৰথমতে আপোনালোকে ফটোত ক্লিক কৰা হ'ব ক্লিক কৰাৰ পিছত ফটোটো ক্লিক কৰি ফটোটো ৰাইট ক্লিক কৰি ফটোৰ সাইজটো আপোনালোকে ব্ল্যাক হোৱাইট এণ্ড কালাৰ সকলোখিনি আপোনালোকে দিব পাৰিব যেটো আপোনালোকৰ ফটোটো ভাল হয় সেইটোতে আপোনালোকে দি ফটোটো সেভ কৰিব পাৰিব তাৰ পিছত আপোনালোকে নেক্সট ফটো এটা লৈ ল'ব যেটো PDF বনাব দুই তিনটা ফটো আপোনালোকে ক্লিক কৰি ল'ব ক্লিক কৰাৰ পিছত অলপ সময় ওয়েট কৰিব ফটোটো আকৌ কালাৰ বা সাইজ ব্ল্যাক এণ্ড হোৱাইট সকলোখিনি মিলাব পাৰিব মিলাই আপোনালোকে নেক্সট ফটো বেলেগ এটা ফটো আকৌ ক্লিক কৰিব ক্লিক কৰাৰ পিছত কালাৰ আৰু ব্ল্যাক এণ্ড হোৱাইট নন কালাৰ বা কালাৰ ড্ৰয়িং সকলোখিনি আপোনালোকে চুজ কৰিব পাৰিব যেটো আপোনালোকৰ ফটো কোৱালিটিটো বেষ্ট হয় আপোনালোকে ক্লিক কৰি এনেকুৱা ধৰণৰ ফটোখিনি লৈ ল'ব যেনেকৈ ধৰক মই ফটোখিনি লৈ আছো এনেকুৱা ধৰণৰ আপোনালোকেও ফটোটো লৈ ল'ব লৈ পিছত আপোনালোকৰ কালাৰ সাইজখিনি আপোনালোকে মিলাই ল'ব মিলাই লৈ তিনটা ফটো মই তিনটা ফটো ক্লিক কৰিছো তিনটা ফটো আপোনালোকেও ক্লিক কৰিব তিনটা চাৰিটা যিমান আপোনালোকে PDF বনাব বিচাৰে ক্লিক কৰাৰ পিছত আপোনালোকে ওকে ক্লিক কৰি সেভত আপোনালোকে গৈ যেটো PDF বনাইছে সেইটো PDFৰ নাম দিব নামটো দিয়াৰ পিছত আপোনালোকে অলপ সময় ওয়েট কৰিব ওয়েট কৰি ইয়াত আপোনালোকে সেভত ক্লিক কৰি দিব মই PDF বুলি লিখিছো লিখি সেভত ক্লিক কৰি দিছো ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ধৰণৰ PDFটো সেভ হৈ গৈছে যদি আপোনালোকে এইটো PDF প্ৰথমবাৰলৈ চাই আছে আৰু PDFটো প্ৰথমবাৰলৈ বনাইছে তেন্তে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যদি আপোনালোকে অসুবিধা পাইছে বা কিবা প্ৰবলেম দেখাইছে তেন্তে মোক কমেন্ট কৰিব মই নেক্সট ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টো ডিটেইলছটো দেখাই দিম গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালৈ বহুত বহুত ধন্যবাদ থাকিল জয় আই অসম